হ্যালো এন্ড গুড মর্নিং ফ্রেন্ডস, মই জিতু ভাগৱতী আপোনালোক আটাইকে ওয়েলকাম জনাইছো মোৰ ইউটিউব চেনেলত। সো বন্ধু বান্ধৱী অকল এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো বজাই দিব যাতে প্ৰতিটো ভিডিঅৰ নোটিফিকেশন আপোনালোকে পাই থাকে। সো ফ্রেন্ডস, আজি এটা স্পেশাল প্রোগ্রাম আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু যিটো প্রোগ্রাম মই আপোনালোকক কথা দিছো যে প্রতি 10 দিনৰ মূৰে মূৰে আপোনালোকৰ মাজলৈ এনেকুৱা এটা স্পেশাল প্রোগ্রাম মই লৈ আহিবলৈ ট্রাই কৰিম আৰু যিটো প্রোগ্রামৰ নাম হৈছে সফলতাৰ মন্ত্র। আৰু এই প্রোগ্রামটোৰ যোগেদি নর্থ ইষ্ট বা অসমৰ বিভিন্ন ধরনের গ্রেট গ্রেট সাকসেস পোৱা নেটওয়ার্ক মার্কেটিং এর গ্রেট লিডার সকলক মই এই অনুষ্ঠানটোর মাজেৰে আপোনালোকৰ মাজলৈ লৈ আহিবলৈ প্রয়াস কৰিম। তো আজি এটা ক্ষুদ্র প্রয়াস হিসাবে প্রথম আমি আরম্ভ কৰিবলৈ ওলাইছো আৰু আজি প্রথম আমার গেস্ট হিসাবে আজি আমার মাজত উপস্থিত আছে সুদূর নগাঁওর পৰা এজন ভেরি ডাইনামিক এন্ড এনার্জেটিক নেটওয়ার্ক মার্কেটিং লিডার, যিজন ব্যক্তি জীবনত কেতিয়াও হার মানিবলৈ শিকা নাই, যিজন ব্যক্তি অলওয়েজ এক্সাইটমেন্টত থাকে, অলওয়েজ পজিটিভ অ্যাটিটিউডত থাকে, আর সেইজন গ্রেট ডাইনামিক নেটওয়ার্ক মার্কেটিং লিডার হৈছে রেসপেক্টেড পিঙ্কু বৰা স্যার। সো স্যারক মই আজিৰ এই অনুষ্ঠানটোলৈ ওয়েলকাম জনাইছো। ওয়েলকাম পিঙ্কু বৰা স্যার। আমন্ত্রণ রক্ষা করার বা নিমন্ত্রণ রক্ষা করার মই আপনাকে বহুত খিনি ধন্যবাদ জানাইছো। আৰু স্যার অকনো পলম নকৰে তো প্রথম আলোচনার পিনে আহিছো আৰু আপোনাৰ পৰা আমি প্রথম জানিব বিচাৰিম আপোনাৰ নিজৰ বিষয়ে কিছু কথা, প্লিজ স্যার। আপনাক ধন্যবাদ জানাব লাগিব যে ইউটিউব চ্যানেলের জড়িয়ে আপনি অসমত নেটওয়ার্ক মার্কেটিং সম্পর্কে প্রচার আর প্রসারের যে ব্যবস্থা হাতত লৈছে এই সচাকে প্রশংসনীয়। থ্যাংক ইউ। দ্বিতীয়তে আজি আপনার এই চ্যানেল মোক মাতি যে দুআষার কোয়ার যে সুবিধা আপনি প্রদান করলে তার বাবে মই মোর অন্তরের পর আপনার আন্তরিক শুভেচ্ছা জ্ঞাপন করছো, ধন্যবাদ জ্ঞাপন করছো। তো মোৰ বিষয়ে বুলি কবলৈ গলে আৰম্ভণি পাই কব লাগে কিছু মই খুব চমকে আপোনাক কবলৈ চেষ্টা কৰিম। 1960 চনত মোৰ দেউতা শ্বিলঙত চাকৰি সূত্ৰে শ্বিলঙত আছিল। 1962 চনৰ ডিচেম্বৰ মাহৰ 14 তাৰিখে মোৰ জন্ম। তাৰ ঠিক 1.5 বছৰৰ পিছতে মোৰ ভাইটো জন্ম হৈছে আৰু এতিয়া মোৰ ভাবিছিল মোৰ মামা মোমাইদেউহঁতে ঘৰৰ পৰা ভাবিছিলে যে মোর মার কথা ভাবিলে যে তেখেতে দুটাকে লড়া একটা সময় কেঁচুয়া দুটা শিলঙৰ নিচিনা জায়গাত কেনেকৈ সম্ভালি রাখব। আর সেই সময় মোমাইদেউহঁতে বিয়া করা নাছিলে, দুইজনে অবিবাহিত আছিল, ককা দেউতা নাছিল, আইতা আছিল কামপুর। তো কামপুর বোলা জায়গাটো নগাঁও চহৰৰ পৰা প্রায় 30 কিলোমিটার। সেই মর্মে মা দেউতাক মোমাইদেউহঁতে এই কথাটো কলে যে এটা আমি লড়াটো লৈ যাওঁ যাওঁ। আর সেই সময় দেউতাই মাহঁতেও প্রদান করলে। ইতিমধ্যে 1 বছৰ 10 মাহ বয়সত মোক কামপুরলৈ লৈ আহিছিল। কামপুরতে মই ডাঙর দীঘল হয়েছিল, এলপি স্কুল তাতে পড়িলো, হাইস্কুললেও গেছো তাতে, কামপুর হায়ার সেকেন্ডারি শিক্ষা লৈছিলো। তারপর ক্লাস 8 মই তাত 14 বছর তাত আছো। ক্লাস 8-ৰ পিছত দেউতাও শিলংত 7 বছর থাকার পিছত দেউতা মাহত আহিল দেরগাঁওলৈ, দেরগাঁওত 4 বছর থাকার পিছত আহিছিল নগাঁওলৈ ট্রেন্সফার। এই সময়ত মোক কামপুরৰ পৰা আকৌ নগাঁওলৈ লৈ অহা হল, মা দেউতাৰ ওচৰলৈ। তেতিয়া নগাঁও গভ বয়েজ হায়ার সেকেন্ডারি ক্লাস 8-ৰ পৰা মই শিক্ষা লৈছিলো। মেট্রিক পাস করার পিছত নগাঁও কলেজ পৰা 1985 চনত শিক্ষা সাং কৰিছিলো, গ্রেজুয়েশন ললো 85-ত। তো তারপর এটা সেইখিনি সময় ইচ্ছা করলে একটা চাকরি পালোহেতেন, কিন্তু বন্ধুসকল যেহেতু চাকরি পাওঁ সেইটো কৰিবলৈ মোৰ মন নাযায়, এটা স্বাধীন চিন্তা মন থাকা। আৰু যি চাকরি
পাব বিচাৰো সেইটো শিক্ষাগত অৰ্হতাই হওক বা সেইখিনি হওক টকা পইচাৰ দৰদাম হৈছিল যথেষ্ট টকা পইচা লাগিছিল তিনি চাৰি পাঁচ লাখ পৰ্যন্ত দৰদাম হৈছিল সেইখিনি সময়ত গতিকে মই স্বাধীন যেতিয়া ব্যৱসায় কৰিবলৈ ঠিকা টুকুলি আৰম্ভ কৰিছিলোঁ বিভিন্ন ব্যৱসায়ৰ মাজে জীৱনটো আগুৱাই লৈ গৈছিলোঁ কিন্তু যিটো ভাগৱতীয়ে কোৱাৰ নিচিনা সঁচাই বহুতবাৰ জীৱনত উঠান পাঠান হৈছিল কিন্তু মই হাৰ মনা নাছিলোঁ দৃঢ় মনেৰে সদায় আগুৱাই গৈ আছো আৰু আহি আহি আজিৰ এই পৰ্যায় হয় হয় বহুত ভাল লাগিলে ছাৰ আপোনাৰ জীৱন বৃত্তান্ত অকণমান চমুকৈ জানিলো আমি আজি বা আমাৰ ভিউৱাৰসকলেও গম পালে তো কথাটো হ'ল আজি নেটৱৰ্ক মাৰ্কেটিঙত পিংকু বৰা বুলি কোৱাৰ লগে লগে গোটেই নৰ্থ ইষ্ট বা অসমত এটা সুকীয়া নাম আছে চ' নেটৱৰ্ক মাৰ্কেটিঙত আপুনি কি ধৰণে জড়িত হৈছিলে চ' প্লিজ অকণ এই যে মই ক'লো তেনেকুৱা বিভিন্ন ব্যৱসায় মাজেদি নিজকে প্ৰতিষ্ঠা কৰিবলৈ উচ্চাকাংক্ষা এটা লৈ সদায় আগবাঢ়ি আছিলোঁ সদায় চেষ্টা কৰি আছিলোঁ বহুবাৰ জীৱনত উত্থান পাথান হৈছিল কিন্তু শেহতীয়াকৈ 2010-11-12 এই বৰ্ষটোত প্ৰায় সকলে হয়তো জানে এটা মানি মাৰ্কেটিঙৰ জোৱাৰ উঠিছিল তো সেই মানি মাৰ্কেটিঙৰ জোৱাৰত উঠিবাহি গৈ 12 চনৰ জানুৱাৰী মাহত এটা সাংঘাতিক চুনামি আহিছিল জীৱনত সেই চুনামি গোটেইখন তছনছ কৰি পেলাইছিল বন্ধু বান্ধৱ মিতিৰ কুটুম্ব আদি কৰি একমাত্ৰ মোৰ ভাতৃ আৰু একমাত্ৰ ভণ্টি আনকি শেহতীয়াকৈ মোৰ মাতৃও মোক অকলশৰীয়া কৰি দিছে চাৰিওফালে অন্ধকাৰ দেখিছিলোঁ ইপিনে শাৰীৰিকভাৱে অসুস্থ হৈ পৰিছিলোঁ যিটো এক্টিভ ইনকামত থকাৰ বাবদ 4 বছৰ কাল যেতিয়া ঘৰত বহি আছিলোঁ 12-13-14 4 বছৰ ঘৰত বহি থাকিবলগীয়া হৈছিল স্পণ্ডেলাইটিছ য'ত নেকি এজন বিকলাংগত পৰিণত হৈছিলোঁ ঘৰত মই হুইল চেয়াৰত বহিবলগীয়া হৈছিল যিজন মানুহৰ ফাইনেন্সিয়েলি বিগ জিৰ' আছিলো ফিজিকেলি আনফিট আছিল হৈ পৰিল সেই সময়ত সেই মানুহজনো কিন্তু এটা আছিল মনৰ দৃঢ়তা আছিল এটা দৃঢ় মনেৰে মই ভাবি আছিলোঁ যে কিবা এটা হ'ব কিবা এটা কৰিম মোৰ পত্নী আৰু একমাত্ৰ সন্তান লৈ তেনেকে 4 বছৰ অতিবাহিত কৰিছিল তাৰপিছত 16 চনৰ জানুৱাৰী মাহত কোনো ধেমাজিৰ ভাতৃসমূহ বন্ধু আছিল তেখেতক মোৰ গুৱাহাটীত চা চিনাকি আছিল গংগাধৰ দত্ত তেখেতে ভগৱানৰ দূত হিচাপে মোৰ তালৈ মোৰ ওচৰলৈ আহিছিল এই নেটৱৰ্ক মাৰ্কেটিং কিন্তু নেটৱৰ্ক মাৰ্কেটিং সম্পৰ্কে মোৰ সেইখিনি সময়ত খুবেই বেয়া আছিল মই একেবাৰে ভবা নাছিলো নেটৱৰ্ক মাৰ্কেটিং কৰি কিন্তু দত্ত ছাৰে আহি মোৰ ঘৰত যিটো প্ৰাণ দেখালে সেই প্লানটো চাই মই এটা সপ্তাহলৈ সঁচাকৈ মই প্ৰত্যেকদিনেই মই চিন্তা কৰিবলগীয়া পাই দিছোঁ যে আজিলৈকে জীৱনত যি কৰি কৰি ভুল কৰিছোঁ আজি যদি এই প্লানটো নকৰোঁ এই কামটো নকৰোঁ তেতিয়াহ'লে আৰু ডাঙৰ কৰিব কিন্তু কৰিবলৈ কাৰণে মোৰ যি প্ৰয়োজন আছিল ফিজিকেলি কওক বা মানে ফাইনেন্সিয়েলি কওক বিগ জিৰ' আছিল তথাপিও মনৰ যিটো দৃঢ়তা আছিল সেই দৃঢ় মনটো মনৰ যি ভিতৰৰ যিটো মানুহ আছিল সেই মানুহটোৱে হুইল চেয়াৰত বহি থাকি চিন্তা কৰিছিলোঁ যে এইটো তই কৰিব লাগিব তই কৰ তই নিজৰ কাৰণে নহয় সমাজখনৰ কাৰণে দেশখনৰ কাৰণে কৰাৰ প্ৰয়োজন আছে তো আজি সঁচাকেই এই যিটো পৰিস্থিতিৰ গোটেই পৃথিৱীত সৃষ্টি হ'ল কৰোণা ভাইৰাছ এটা ভাইৰাছে গোটেই পৃথিৱীখন স্তব্ধ কৰি দিয়ে সেই সময়ছোৱাত মই বাৰুকৈ চিন্তা কৰিছিলোঁ যে 16 চনৰ জানুৱাৰী মাহত লোৱা এটা সঠিক সিদ্ধান্ত এটা শক্তিশালী সিদ্ধান্তৰ পৰিণতি কেনেকৈ প্ৰমাণ কৰি দিয়ে আজি সকলো বন্ধই আছিল একমাত্ৰ নেটৱৰ্ক মাৰ্কেটিঙে চলি আছিল এই নেটৱৰ্ক মাৰ্কেটিঙলৈ ঠিক তেনেকৈ মোক গংগাধৰ দত্তই আনিছিল আৰু এই বিগত 3 মাহত মই সঁচাকৈ বৰকৈ অনুভৱ কৰিছোঁ যে সঁচাই এটা বৰ শক্তিশালী সুন্দৰ সঁচা এটা অৰ্থত সিদ্ধান্ত লৈছিল দুজনদিনা পাই সিদ্ধান্ত লৈছিলোঁ আৰু কেতিয়াও পিছলৈ ঘূৰি চোৱা নাই কিন্তু প্ৰথম আৰম্ভ কৰিছিলোঁ 16 চনত যেতিয়া গোটেই 16 চনটো কিন্তু ব্যৱসায় হোৱা নাছিল মানুহে বিশ্বাস কৰা নাছিল তেতিয়া উদাহৰণ নাছিল কোনো প্ৰমাণ নাছিল এতিয়া নগাঁৱত এটা প্ৰডাক্ট পাবলৈ নাছিল হয় গুৱাহাটীৰ পৰা ইণ্ডিয়া শ্বপিং নহ'লে ডিমাপুৰৰ পৰা প্ৰডাক্ট আনিবলগীয়া হৈছে আৰু আজিৰ ডেটত নগাঁও চহৰতে 2খনকৈ POC হৈছে প্ৰডাক্ট এভেইলেবল আমাৰ প্ৰত্যেকজন এছ'চিয়েটৰ হাতত 10-20-50 লাখ টকা প্ৰডাক্ট থাকে এই ব্যৱসায়লৈ অহাৰ আগত যেনেকৈ মই এজন ঠিকাদাৰ হিচাপে মোৰ চিনাকি আছিল ঠিকাটো বুলি কৰিছিলোঁ যি কৰিছিলোঁ নিজৰ কাৰণে কৰিছিলোঁ কিন্তু আজি এইটো কাৰণে গৌৰৱ অনুভৱ কৰোঁ যে নগাঁও চহৰৰ এই মিলনপুৰ নামে সৰু জেগাটোৰ পৰা
ওলাই গৈ অসমৰ বিভিন্ন জেগাত বিভিন্ন জনৰ জীৱনত ইনকামৰ এটা পথ দেখুৱাবলৈ সক্ষম হৈছো নিজে নিজৰ লগত ইনকম আছে টিমত যে মিনিমাম মাহটো দহ বিশ পঞ্চাশ লাখ এক লাখ দুই লাখ নহয় চাৰি লাখ টকালৈকে উপাৰ্জন কৰাৰ প্ৰমাণ আছে উদাহৰণ আছে এনেকুৱা এটা ব্যৱসায় যে আপুনি নিজৰ কাৰণে কৰিবলৈ যাওঁতে আনৰ কাৰণে কৰিবলৈ যাওঁতে নিজৰ কাৰণে হয় নিজৰ কাৰণে কৰিবলৈ আন দহজন ছজন হাজাৰজনৰ কাৰণে কৰিব গতিকে গোটেই নেটৱৰ্ক মাৰ্কেটিংটো দুটা বস্তুৱেই লাগে প্ৰডাক্ট আৰু প্লান এটা দৃঢ় মন লাগে সদায় অটল বিশ্বাস থাকিব লাগিব গতিকে সেইটো নাগক এই ধৰণে নেটৱৰ্ক মাৰ্কেটিঙত আহিলোঁ আৰু আহি আজি বিগত চাৰিটা বছৰ সম্পূৰ্ণ হৈছে সেই ষোল্ল চনটোৰ কথা সদায় মনত পৰে সোতৰ চনৰ পৰাহে ইউটন লৈছিল ষোল্ল চনটো মনৰ দৃঢ়তাত চলিছিলোঁ গংগাধৰ দত্ত ছাৰে কয় আহিবলৈ এলাহ পাইছিল ধেমাজিৰ পৰা আহি তেওঁ কয় যে বৰা ছাৰৰ যিটো মনৰ দৃঢ়তা তেওঁ কয় মই কওঁ যে নগাঁৱত বিজনেছ হ'ব অকণমান সময় লাগিব আপুনি আহক খুব ভাল হ'ব অকল নগাঁও অসম নহয় সমগ্ৰ ভাৰতবৰ্ষত নাম কৰা এটা ব্যৱসায় হ'ব টীম হ'ব আৰু আজি সেই দিশে আগবাঢ়িছোঁ ভাল লাগে হয় তো বহুত ভাল লাগিলে স্যার আপনার যেখানে কলে সচাকই আমার ইউথ জেনারেশন খিনির কারণে বহুত উৎসাহজনক মেসেজ হয় এটো তো এটা কথা স্যার মই জানিব বিচাৰিম আসলতে নেটওয়ার্ক ব্যবসায়িক বাদ দি বাকি প্ল্যাটফর্মত কিন্তু এই কথাটো হুদিলে মানুহে বেয়া পায় কিন্তু নেটওয়ার্ক মার্কেটিংত যেহেতু মার্কেট মানে সিস্টেমটো অকণমান বাস্তবতকৈ উলোটা বুলি কোৱা হয় গতিকে এই কথাটো নেটওয়ার্ক মার্কেটিংত প্রতিজন নেটওয়ার্কৰ লিডার বা নেটওয়ার্কার এই বস্তুটো ফোকাস করে সেইটো হৈছে তেওঁলোকৰ ইনকাম বা তেওঁলোকে কিমান টকা উপার্জন করলে ইন্ডাস্ট্রিটোত সো মই আপোনাৰ পৰা জানিব বিচাৰিম যেহেতু আপুনি কলে যে ষোল্ল চনটো মোৰ এনেই গৈছে সোতৰ চনৰ পৰা মই ভালকৈ এই ব্যৱসায়ত জড়িত হৈছো বা কাম কৰিছো তো সোতৰ চনৰ পৰা ধৰিলে আজি দুহেজাৰ বিশ মানে তিনিটা বছৰ তো বিগত তিনিটা বছৰত তো ধৰক আপোনাৰ টোটেল যিটো আৰ্নিং তো কিমানমান টকা আপুনি ইনকাম কৰিলে যদি আপুনি বেয়া নাপায় শ্বেয়াৰ কৰিব নেকি এইটো অপেন থাকে আমাৰ ইনকামৰ কোনো ফাঁকি ফুকাই নাই আমি টিডিএছ পে কৰো জিএছটি পে কৰো হয় আৰু মানে এভাৰেজ মোৰ 50,000 জিএছটি পে হয় কাম ধান্দা নোহোৱা মানুহে নেটৱৰ্ক মাৰ্কেটিং কৰে ঠিক এনেকুৱা এটা সমাজত মানে কি নেটৱৰ্ক মাৰ্কেটিং সম্পৰ্কে মানুহৰ ধাৰণা আছে আৰু এই ক্ষেত্ৰত আপুনি যিটো কলে যে 75ৰ পৰা 80 লাখ আপুনি তিনিটা বছৰ ইনকাম কৰিলে সো নিশ্চয়কৈ এটো এটা খুব মানে কি ডাঙৰ মেছেজ হ'ব প্ৰতিজন ইউথৰ কাৰণে সো থেংক ইউ ছাৰ বহুত ধন্যবাদ আপুনি আপোনাৰ মানে টোটেল হেৰিটো শ্বেয়াৰ কৰাৰ বাবে সো এতিয়া মই এটা কথা জানিব কামটো কেনেকুৱা হৈছে মানুহে ভাবাত ভুল নাই আপুনি যিখিনি কথা কলে অলরেডি মই তেনেকুৱা ধৰণৰ এটা টপিকতে মই যাব ওলাইছিলো যে কাৰণ নেটৱৰ্ক মাৰ্কেটিং বুলি কলে এতিয়া মেক্সিমামে ইয়াক নেগেটিভলি লৈ আছে আজিৰ দিনতো নেগেটিভলি ভাবে ইয়াক তো এই ক্ষেত্ৰত যি আপুনি আমাৰ ইউথ জেনেৰেশ্যনক তো নেটৱৰ্ক মাৰ্কেটিং সম্পৰ্কে কি পৰামৰ্শ দিব বা আকৌ এটা কুৱেশ্যন ইয়াত যে মানুহে কিয় নেটৱৰ্কক বেয়া পায় তো এই দুটা মানে ধৰক সৰু কুৱেশ্যন যিটো জানিব বিচাৰে প্ৰতিজন মানুহে প্লিজ আপোনাৰ পৰা ইয়াৰ এটা মানে উত্তৰ বিচাৰো ঠিকে কলে মই অকণ আগতীয়াকৈ কৈ গলো কথাখিনি আহি গ'ল আচলতে কৈ গৈছো কি নেটৱৰ্ক সম্পৰ্কে এটা মধ্যমূল ধাৰণা মানুহৰ আছে কাৰণ তেনেকুৱা সাক্ষী প্ৰমাণ উদাহৰণবিলাক দেখা নাছিল আমাৰ ইয়াত সমগ্ৰ ভাৰতবৰ্ষতে বহুত পিছ পৰি আছে কিন্তু মানে প্ৰকৃততো নেটৱৰ্ক মাৰ্কেটিং মানেনো কি মানুহৰ ধাৰণা যে এইটো বস্তু বেচিব লাগে মইনো বস্তু বেচিম নে ঘৰে ঘৰে আৰু যদি মোৰ নেটৱৰ্ক আপুনি খুলি চাই মোৰ দেন 15 crores 15 কোটি টকাৰ অধিক চেল মোৰ আই ডিটোৰ এগেষ্টত হৈছে ধাৰণা কৰকচোন আপোনালোকে 15 কোটিৰ বস্তু বেছি কৰিছে নে মোটা হয় হয় হ'ল কেনেকা দেট ইজ দ্য পাৱাৰ অফ নেটৱৰ্ক মাৰ্কেটিং নেটৱৰ্ক মাৰ্কেটিঙৰ পাৱাৰ তাতেই সোমাই আছে আমাৰ ধৰক প্ৰত্যেকখন নেটৱৰ্ক মাৰ্কেটিঙতে এনেকুৱা এটা থাকে ৰাইট লেফ্ট দুটা অৰ্গেনাইজেশ্যন কৰিব থাকে আজি মজাৰ কথা এটা এটা অৰ্গেনাইজেশ্যন মোৰ এইফালে নগাঁৱৰ পৰা মৰিগাঁও হৈ কামৰূপ ডিষ্ট্ৰিক্ট হৈ নলবাৰী বৰপেটা বঙাইগাঁও কোকৰাঝাৰ মানকাছাৰ ধুবুৰী বেংগল বিহাৰ আৰু চিটিকিটো গুজৰাট দিল্লী মহাৰাষ্ট্ৰ এনেকুৱা বেংগালোৰ বিভিন্ন জেগাত আছে উপৰিও কিন্তু ডাইৰেক্ট মই কোৱা কথাটো এইটো যে আপ টু বিহাৰ
এনেকুৱা বিহাৰত যদি মূৰত মানে মানুহৰ তেল গুঁহিছে পিংকু বৰা মিলনপুৰৰ নগাঁও মিলনপুৰত 9%, বেংগলত যদি বেংগলৰ মানুহে গাত চাবোন গুঁহিছে তো মোৰ ইয়াত 9%, ইফালৰ এটা গুচি গৈছে ধেমাজি লখিমপুৰ হৈ অৰুণাচল নাগালেণ্ড ইত্যাদিত আছে। হ'ব তাত যদি কাহ হৈছে তাত কফমিল খাইছে, আমাৰ যদি এলিমেণ্টছ হেল্থ কেয়াৰ প্ৰডাক্ট আছে তো খাইছে, তো মোৰ 9%। এই বস্তুটো যিটো মোৰ ক্ষেত্ৰত আজি হৈছে একেদিনে এইটো হোৱা নাই, অকল ময়ে নহয় তেনেকুৱা বহুত উদাহৰণ আছে, অকল অসমত নহয় সমগ্ৰ ভাৰতবৰ্ষত যথেষ্ট উদাহৰণ আছে। এই যিটো আজি আমাৰ ক্ষেত্ৰত মোৰ ক্ষেত্ৰত হৈছে সেইটো আপোনালোকৰ ক্ষেত্ৰতো হ'ব, খালি ধৈৰ্যৰে আৰম্ভ কৰক, খুব বেছি 3 বা 5 বছৰ সকলো কথাৰে এটা সীমা থাকে, যেনেকৈ চৰকাৰৰ 5 বছৰীয়া আঁচনি আছে, আমাৰ ল'ৰা ছোৱালী পঢ়িব গ'লে 5 বছৰ ডক্টৰী পঢ়িবলৈ যায়, 5 বছৰ ইঞ্জিনিয়াৰিং পঢ়িবলৈ যায়, কিডনীটো যোনদিনা এডমিশ্যন পায় এনে ভবা হৈ যায় ডক্টৰ হ'ব আৰু প্ৰতিপাত্ৰ কৰা যায়, তামোল মানে চাহ মিঠাই খোৱা যায়, কিন্তু আফটাৰ 5 ইয়াৰ্ছ পিছেহে তেওঁ ডাক্তৰহে আহে, তাৰপিছত তেওঁ পেচেণ্ট চাই, তাৰপিছত তেওঁ ইনকমৰ কৰে। কিন্তু নেটৱৰ্ক মাৰ্কেটিঙত সেইটোৱে লাগে, অকণমান ধৈৰ্য সহকাৰে এই শিকাৰ বিজনেছ, এইটো লাৰ্ণিং, আপুনি শিকিব লাগিব, তাতে কৰিব লাগিব নেটৱৰ্ক মাৰ্কেটিং মানেনো কি আৰু মই কিয় নেটৱৰ্ক মাৰ্কেটিং। আৰু নেটৱৰ্ক মাৰ্কেটিং কৰিবলৈ গ'লে তাত শিকাৰ কথা আছে, কিতাপ আছে, পঢ়িব পাৰিব, ইউটিউব গুগলত আজিকালি যথেষ্ট হেৰি আছে। তো যদি যিখন যিখিনি উঠি অহা যুৱক যুৱতীসকল তেওঁলোকক আগতে চাই কোৱাৰ নিচিনা যদি তেওঁলোকৰ উদ্দেশ্যে মই ক'বলৈ যাওঁ, সঁচাকৈ তেওঁলোকৰ গোটেই ভৱিষ্যতটো উজ্জ্বল, তেওঁলোকৰ আজিৰ ডেটত যিটো সপোন আছে, গতিকে সেই সপোনখিনি তেওঁলোকে লিখে, কি কি সপোন আছে যিখিনি ইয়াৰ পিছৰ 25 বা 30-35 বছৰীয়া ইয়ং এডুকেটেড ল'ৰা ছোৱালী আছে, তেওঁলোকে যুৱক যুৱতীসকলে যদি লিখে তেওঁলোকৰে, মই গেৰেণ্টি সহকাৰে কৈছোঁ 3 বা 5 বছৰৰ পিছত লাহে লাহে সেই গোটেই সপোনৰ যিটো বান্ধ, বানপানী যেনেকৈ নদীখন এটা নিৰ্দিষ্ট গতিত গৈ থাকে কিন্তু তাৰ মাথাউৰি থাকে, যেতিয়া এখন ওপনি উঠি আহে তাৰপিছত মাথাউৰি ভাঙিবলৈ কলৈকে গুচি যায়, চাৰিওফালে হাহাকাৰ হাহাকাৰ পানী পানী বানপানী হৈ, ঠিক তেনেকৈ যুৱক যুৱতীসকলৰো সেই সপোনৰ যিটো চাৰ্কল সেইটো যেতিয়া নেটৱৰ্ক মাৰ্কেটিঙত 3-5 বছৰৰ ভিতৰত ভাঙিব, সেই কলৈ গুচি যাব আপুনি এইটো ধাৰণা কৰিব নোৱাৰে। দ্বিতীয়তে এইটো মই কোৱা কথা নহয়, এটা চমুৰ এটা সাধাৰণ উদাহৰণ যে আমাৰ ভাৰতবৰ্ষত আমি সৰুৰ পৰা পঢ়িছোঁ জাতিৰ পিতা মহাত্মা গান্ধী, তাৰ পিছৰজন ভাৰতবৰ্ষৰ সামগ্ৰিক যি উন্নয়নৰ কথা চিন্তা কৰা মনীষীজন হ'ল, জাতিৰ পিতা হ'ল ডক্টৰ APJ আব্দুল কালাম, তেওঁ অকল ৰাষ্ট্ৰপতিয়ে নহয়, চাইণ্টিষ্টেই নহয়, ৰাইটাৰ চব হয় তেওঁ, তেওঁ জাতিৰ শিক্ষক, তেওঁ যিখন জীৱনী তাত লিখি থৈ গৈছে যুৱক যুৱতীসকলৰ কাৰণে আহ্বান কৰি লিখি থৈ গৈছে, কি ধৰণে আহ্বান কৰিছে চাওক, যে হে মোৰ ভাৰতবৰ্ষৰ যুৱক যুৱতীসকল, তোমালোকে যদি জীৱন আৰু যৌৱন উপভোগ কৰিব খুজিছা তেতিয়াহ'লে ডাইৰেক্ট ছেলিং নেটৱৰ্ক মাৰ্কেটিঙেই কৰিব লাগিব, ইমান জৰুৰী, কাৰণ দ্বিতীয়তে আমাৰ ভাৰত চৰকাৰৰ যিটো নীতি আয়োগ, নীতি আয়োগৰ যিজন CEO যোৱা বছৰ আপোনালোকে গুগল চাৰ্চ কৰি পাব, যোৱা বছৰ তেওঁ কেবিনেটত কৈছে যে আজিৰ ডেটত ভাৰতবৰ্ষৰ যি শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাটো এটা নিবনুৱা গঢ়াৰ এটা ইণ্ডাষ্ট্ৰিত পৰিণত হৈছে, সেয়ে তেওঁ কৈছে যে এই শিক্ষিত যুৱক যুৱতীসকলৰ এটাই ৰাস্তা ডাইৰেক্ট ছেলিং নেটৱৰ্ক। আৰু আজিৰ ডেটত ভাৰতবৰ্ষত যিসকলে প্ৰফেচনেলি নেটৱৰ্ক কৰি আছে তেওঁলোকক চেলুট কৰিব লাগে, ভাৰতবৰ্ষৰ নীতি আয়োগৰ CEO মিষ্টাৰ অমিতাভ কান্ত, গতিকে ভাবকচোন আমাৰ সমাজখনে নেটৱৰ্ক মাৰ্কেটিং কৰিলে কাম নাইকিয়াৰ কাৰণে কৰিছে, চলিবলৈ নাই, সাধাৰণ হেৰি বুলি কয়, কিন্তু তেওঁ কি কৈছে চেলুট কৰিব লাগে, গতিকে যুৱক যুৱতীসকল এইটো ষ্টাডি কৰক, এইটো মানে লাৰ্ণিঙৰ বিজনেছ, কোনো কথা নিশিকাকৈ কেতিয়াও নহয়, শিকিব লাগিব, ইগনোৰ কৰিব নালাগে, নেটৱৰ্ক মাৰ্কেটিঙৰ ভৱিষ্যত ভাৰতবৰ্ষত খুবেই উজ্জ্বল, আহিবলগীয়া দিনত সকলোৱে একেমুখেই কৈ আছে 2021 বা 2025 চনৰ ভিতৰত গ্ৰ'থ ফেজ ষ্টাৰ্ট, আগৰ সময়ছোৱাততো নেগেটিভ আছে, এতিয়া কিছু পৰিমাণে পজিটিভ হৈ আহিছে, আহিবলগীয়া 2021 বা 2025 চনত যিটো গ্ৰ'থ ষ্টাৰ্ট হ'ব সেইটো বিশ্বাস কৰা আমাৰ নিচিনা মাথাই ঢুকি নাপায় যে কেনেকুৱা গ্ৰ'থ, গতিকে আজি ইয়াৰ বিষয়ে ষ্টাডি কৰক, যোনে আপোনালোকক ইয়াৰ বিষয়ে কৈছে তেওঁলোকৰ লগত বহক, আলোচনা কৰক, নেটৱৰ্ক মাৰ্কেটিঙে ভৱিষ্যত গঢ়িব কথা।
ওকে তো হসাকই হসাকই বহুত ইম্পর্টেন্স বিষয়ে সারে আমাক শেয়ার করিলে। সো আজির যেটু সিচুয়েশন হয়েছে হসাকই COVID-19 অহার লগে লগে আজে করোর করোর মানুষ অল ইন্ডিয়াত মানে কি নিবনুয়া হয়ে গেল। অলরেডি যা কালিও অলরেডি নিউজত আহিছে যে 25,000 মানুষ কেরালার পর অসমলৈ উভতি আহি আছে, অর্থাৎ 25,000 আকৌ নিবনুয়া আহি আছে। তো এই মুহূর্তত প্রত্যেকজনে যদি আমি টার্গেট লোক প্রত্যেকজনে যদি নেটওয়ার্ক ইন্ডাস্ট্রিক যথেষ্ট ধরনের শেয়ার করো, তো নিশ্চয়কৈ এই মানে যেটা আনএমপ্লয়মেন্ট প্রবলেম নিশ্চয়কৈ আমি বহুতখানি রোধ করার ক্ষেত্রে আমি সাকসেস হব পারিম। তো স্যার বহুত ধন্যবাদ জানাইছো। সো এতিয়া এটা কোয়েশ্চন মই আপনাক সুধিব বিচারিম বা জানিব বিচারিম। তো প্রতিজন ব্যক্তির জীবনলৈ ধুমুহা আহে, তো আপনার জীবনলৈ তেনেকুৱা কিবা ধুমুহা আহিছিলে নেকি যার কারণে হয়তো আপুনি বহুতখিনি পিছুয়াই যাব লগা হৈছিলে? তো যদি তেনেকুৱা কিবা আপনার জীবনৰ ধৰক আছিলে দিন, তো নিশ্চয় আমার নিউ জেনারেশনের কারণে সেইটো খুব একটা এনার্জেটিক হব যে সেই তেনেকুৱা এটা দুর্যোগের পিছতো আহি যে আজি এজন সাকসেসফুল নেটওয়ার্কার হিসাবে আপুনি নিজক এস্টাবলিশ করিব। তো স্যার প্লিজ যদি আছে তেনেকুৱা আপুনি শেয়ার করিব। মানে কইছো যে জীবনত তো যেহেতু মই 85 86 পা গ্রাজুয়েশন লওয়ার পিছত যদি আহিছো জীবনৰ লগত উচ্চাকাঙ্ক্ষা এটা থাকার বাবে হয় তো বহুত বড় উঠান পাঠান গৈছে। কিন্তু লাস্ট মই কৈ গলো নেকি যে 12 চনৰ জানুৱাৰী মাহত যিটো হৈছিল এই সেইখিনি সময়ত মানে কি আহিছিল যে মানি মার্কেট, এই মানি মার্কেটিংৰ কবলত পৰি গোটেই হেৰিখনে একদম মানে আপোনাৰ গোটেই সংসাৰ মোৰ তছনছ হৈ গৈছিল। মই কৈ গলো নেকি অলপ আগত হয় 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 এই সময়ত বান্ধৱ এৰা পৰিছিল, একমাত্ৰ ভাতৃ একমাত্ৰ ভগ্নী আনকি মোক মাতৃও এৰি থৈ গুচি গৈছিল, মোৰ পত্নী আৰু একমাত্ৰ সন্তানো হ'ল, মই চাৰিওফালে অন্ধকাৰ দেখিছো। এটা কথা মনত ৰাখক, সেই সময়তো মোৰ একোৱেই আছিল যে মনৰ দৃঢ়তা কিবা এটা হ'ব, আৰু সেই সৎ শুদ্ধ থকাৰ কাৰণে বোধ হয় ভগৱানৰ দূত হৈ গংগাধৰ দত্ত আহিছিল মোৰ ওচৰলৈ নেটৱৰ্ক মাৰ্কেটিং লৈ, আৰু মই সেইটো এটা সিদ্ধান্ত লৈ এতিয়া ললো আৰু পিছলৈ ঘূৰি চোৱা নাই, আগুৱাই গৈছো। সকলো টিমৰ আপোনালোকৰ সকলো আশীৰ্বাদৰ আশীষ আৰু সহযোগিতা আজি এই পজিশ্যনত আছো। গতিকে তেনেকুৱা আহে, খালি মনৰ দৃঢ়তা সদায় মই এটা কথাই কওঁ, কংক্ৰিট মাইণ্ড এটা প্ৰয়োজন, সেইটো থাকিলে জীৱনত সফলতা আহিবই, দেৰিকৈ হ'লেও আহিব, সকলো একে সময় নাহে। কারণ মই আরম্ভ করেছিল একেবারে জিরো হয়ে যাওয়ার পিছত 54 বছর 54 ইয়ার্স মই নেটক মার্কেটিং আরম্ভ, আজি আজি ডেটত মোৰ 58 ইয়ার্স। অলপ আগত যুবক সকলের কারণে যে কলো যে তেওঁলোকৰ সপোনবোৰৰ যিটো মানে বাৰ সেইটো ভাঙি বহুত আঁতৰলৈ গুচি যাব, সেইটো ভাবিবকে নোৱাৰি কিমান আঁতৰত যিখিনি সপোন যদি লিখিলে, আৰু আমাৰ নিচিনা 50 ইয়ার্স পাৰ হৈ যোৱাৰ পিছত 60 বছৰ পাৰ, কাৰণ নেটৱৰ্ক মাৰ্কেটিং কৰিবলৈ কোনো বয়সৰ পাৰ নাই, লাগিলে তেওঁ 50 বছৰ 60 বছৰ 80 বছৰতো তেওঁ নেটৱৰ্ক মানে আন কামৰ কাৰণে কিন্তু উপযুক্ত নহয়। যিসকল মানুহৰ মোৰ নিচিনাকে সপোনবোৰ হেৰাই গৈছে হেৰাই যায়, সেই হেৰাই যোৱা সপোনবোৰ পুনৰ বাস্তৱ কৰাৰ একমাত্ৰ প্লেটফৰ্মখনৰ দ্বাৰা, আৰু তাৰ জ্বলন্ত উদাহৰণ মই একেবাৰে জিৰ'ৰ পৰা -0 পৰা মই আৰম্ভ কৰিছো, আৰু সফলতা বুলি ক'লে যথেষ্টখিনি কৰি গৈছিলো। যেনেকে ক'ব গ'লে গাড়ী মই কেইবাবাৰো কিনিছো, 5খন গাড়ী আগতে কিনিছো, এখন এম্বেচাডৰ চলাইছিলো 7 বছৰ, তাৰপিছতো আপোনাৰ জীপ 1 বছৰ চলাইছিলো, মাৰুতি জেন এখন কিনিছিলো 4 বছৰ, তাৰপিছত এখন কিনিছিলো 4 বছৰ, লাষ্টত মোৰ আপোনাৰ চেণ্ট্ৰ আছে। আৰু সেই বেয়া দিনবিলাক আহোঁতে 12 চনৰ পৰা সেই জেন বিক্ৰী কৰিছিল চলিছিলো 4টা বছৰ, বিভিন্ন আঙুঠি গহনা এইবিলাক বিক্ৰী কৰিবলগীয়া হৈছিল, গাড়িটো নাছিলে বিগত 6 বছৰ, আৰু এইখন প্লেটফৰ্মৰ পৰাই 6 বছৰৰ পিছত 6 নম্বৰৰ গাড়ীখন আজি মাৰুতি ব্ৰিজা ইটাৰা ব্ৰিজা টপ মডেল 12.5 লাখ টকা। এই সৰু সৰু আৰু বহুত সপোন আছে, ওপৰলৈ কৰিলে যাই থাকিলে আগুৱাই গৈ থাকিম সপোনবোৰ। তো নিশ্চয়কৈ ছাৰ ভগৱতী ছাৰ মনৰ দৃঢ়তা, সেইকাৰণে ক'লো যে এই সপোনবিলাক পুনৰ বাস্তৱ ৰূপ দিয়া আশীর্বাদত আহিবলগীয়া দিনত, আৰু বহুত সপোন আছে
এইবিলাকো বাস্তৱ ৰূপ দিয়াৰ চেষ্টা মই কৰো। নিশ্চয়কৈ বহুত ভাল লাগিলে স্যার, ইমান সুন্দরকৈ একেবারে আপনার জীবনের খুব কম সময়ের ভিতর গোটেই জীবন জোড়া সাধনা লগতে এচিভমেন্ট যেখিনি আপনি শেয়ার করলে, সো সঁচাকৈ প্রতিজনের কারণে এইটো এটা খুব মানে কি ভাল খবর যে যিসকল এই মুহূর্তত আজি যদি চাব যাও কোভিড-19 কারণে যিসকলে জব হেরুয়াইছে বহুতে ডিপ্রেশনত আছে, আর এই ডিপ্রেশনত থকা সকলের কারণে মই কব বিচাৰো যে স্যার, স্যারে যেখিনি নিজের বিষয়ে কলে, তো এইখিনির পর আমি এটা বস্তুই বুঝি পালো যে ধৈর্য লাগিব আর নিজের উপর বিশ্বাস লাগিব। ধৈর্য আর নিজের উপর বিশ্বাস রাখি কাম করার কারণে আজি নগাঁওর পর এজন ডাইনামিক লিডার হিসেবে স্যারক নিজে এস্টাবলিশ করার লগতে গোটেই অসম তথা ভারতবর্ষের বিভিন্ন প্রান্ত বিভিন্ন জন ব্যক্তিক আজি জিয়াই থাকার রাস্তা দিব পারিছে। সো এনেকুৱাই হয় নেটওয়ার্ক মার্কেটিং, তো এই ইন্ডাস্ট্রিটুত স্যারে আকো আগুয়াই যাক ভগবানের ওসরত, সেই প্রার্থনা জানাইছো যাতে আকো ভগবানে সুস্থ সবল শরীর দিয়ে আকো যাতে আগবাড়ি যাওয়ার কারণে দেখাতক উৎসাহ আর দেখাতক সাহস দিয়ে, তো এইখানে আশা ভরসা রাখি মই স্যারক আজি বহুত বহুত ধন্যবাদ জানাইছো যে তেখেতর বহুমূলীয় সময় আজি আমার অনুষ্ঠানটি দিলে, তো বহুত বহুত ধন্যবাদ জানাইছো স্যার, আর নিশ্চয়কৈ সময় সুবিধা মিলে আপনার লগত আমি আকো পিছলে নেক্সট প্রোগ্রাম করবলে চেষ্টা করিম, তো বহুত বহুত ধন্যবাদ জানাইছো স্যার। থ্যাংক ইউ। আজি আমার মাজত উপস্থিত আছিলে আমার নগাঁওর পরা রেসপেক্টেড নেটওয়ার্ক মার্কেটিং লিডার মিস্টার পিঙ্কু বরা স্যার, তো আপনাদের শুনিলে তেখেতর পরা তেখেতে কি ধরনের একেবারে জিরো হয়ে গৈছিলে আর জিরোর পরা কি ধরনের আকো এখোজ দুখোজকৈ আগুয়াই গৈ আজি একটা পজিশন লৈছে, আজি বহুত মানে কি ইউথ জেনারেশনে যেটু করিব পরা নাই বা সাহস নকরে সেইখিনি তেখেতে করে দেখাই দিলে, তো নিশ্চয়কৈ এখেতে একটা এক্সাম্পল হব আমার কারণে, আর এখেতে কোয়া ধরনের যদি আমি আগবাড়ি চেষ্টা করো নিশ্চয় নেটওয়ার্ক মার্কেটিংয়ের দরে এনেকা প্ল্যাটফর্ম এটা আমি প্রত্যেকে সফল হবলে পারি। তো ফ্রেন্ড এটা কথাই আপনার পরা জানিব বিচারিম যে আজি আমি যেটু অনুষ্ঠান করিলো, তো এই অনুষ্ঠানটি আজি নগর পরা উপস্থিত থাকা ভেরি রেসপেক্টেড পিঙ্কু বরা স্যার, তো স্যারের স্পিচ কেনেকুয়া লাগিলে নিশ্চয় আপনাদের কমেন্ট বক্সত শেয়ার করিব, আর কোন কোন নেটওয়ার্ক মার্কেটিং মানে লিডারক আপনাদের এই অনুষ্ঠানটি পাব বিচারে নিশ্চয় কমেন্ট বক্সত সেই কথাও আপনাদের শেয়ার করিব, তো আপনার আটাইকে বহুত বহুত ধন্যবাদ আর অভিনন্দন জানাই মই জিতু ভাগবতী আজির অনুষ্ঠানটি ইমানতে সামরিছো, নমস্কার, থ্যাংক ইউ, জয় হিন্দ।